হেল্ল বন্ধুসকল, গুড ইভিনিং। মই আজি কণ্টেৰৰ দোকানলৈ যাম, মানে ৰেচনৰ চাউল আনিবলৈ যাম। আমি চাৰিজনৰ পাওঁ এতিয়া যাওঁ, কাৰণ একোদিন মই যাব পৰা নাই অসুখৰ কাৰণে। আজি যাম আনিব, হ'লে এক তাৰিখ না দুই তাৰিখে আহিছে। আজি এইখন কাঠ এইখন লগাই লাগিব, এইখন এইখন নিলেহে দিব, যদি এইখন নেনো তেতিয়া নেদে। এইখন লৈ যাব লাগিব, তাৰপিছত মনা লৈছোঁ। তেন্তে ভিডিঅ'টো চাই থাকক, মই যাম যেতিয়া। অকণমান দূৰ হ'ব, অকণমান দূৰ, মোটামুটি 800 মিটাৰমান হ'ব। এতিয়া যাওঁ, যাওঁ যেতিয়া এটা ভিডিঅ' বনাওঁ, আপোনালোককো দেখুৱাওঁ, দোকানখনো দেখুৱাম, লগতে ময়ো এতিয়া যাওঁ। তেন্তে চাই থাকক, আৰু চাই থাকিলে কি কৰিবা, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা বন্ধুসকল, প্লিজ কৰি দিবা। এতিয়া মই যাওঁ, যাবলৈ ওলালোঁ, গৈ আছোঁ আনিব। মানে দতৰা পিনে যাব লাগে, গৈ আছোঁ, দলং গৈছোঁ। এপিনেদি যায় বাইদেউহনাৰ ঘৰ আমাৰ, এপিনেদি যাব চাউল আনিবলৈ। ঠিক আছে, আছে না নাইবা, পাম না নাপাম, গৈ আছোঁ এতিয়া, গৈ আছোঁ। দেৰিয়ে হ'ল, চাউল আছে না নাই থাকিব লাগে, কাৰণ আমি জানাই না, ঘৰ থাকিব লাগে। আছে চাউল, মানে বন্ধ কৰি থৈ মানুহ আহিলে খোলা খোলে, দেখিছ লিখা আছে। এন্ধাৰ, খিৰিকী খুলি দিয়া নাই, ল'লো, লোৱা হ'ল, এতিয়া যাওঁ, লোৱা হ'ল, এতিয়া যাওঁ। চাৰে 19 কেজি, এই দোকানটো কৈ আছে, আমি চাৰিজনৰ পাওঁ 19.5 কেজি। নাছিলে, আমি লাষ্ট, আৰু আছে কোনোবা কিজানি, অসুখৰ কাৰণে অহা নাছিলোঁ, লাষ্টত আহিলোঁ। পানী হৈছে, খাল বিলবিলাক ভৰি গৈছে, হৰিণ পূৰা বৰষুণে না, চাওক কিটিনৰ সৌন্দৰ্য, এইবিলাক হওক, ভাগৰ লাগিল, আনিলোঁ। বৰ্তমান অকণমান চাইকেলখন চলালে বহুত ভাগৰ লাগে, কাৰণে বেমাৰ অসুখৰ পৰা উঠিলোঁ। অহ, দেখিছা পূৰা পানীয়ে ভৰি গৈছে, পূৰা সেউজীয়া দৃশ্যটো চাওক চাৰিওপিনে, কি ধুনীয়া, মজা লাগে দিয়া, চাওক। এইপিনে চাওক কি ধুনীয়া দৃশ্য, চাওক মজা। এতিয়া যাওঁ,